আচানক হিয়া উজাৰি ভাল পাইছিল টনিছাই। প্ৰতাৰণাৰ পাছতো থাকিব বিচাৰিছিল সিজানৰ লগত। টনিছাই মাতৃক কৈছিল অন্তৰৰ কথা। সিজানক মোৰ জীৱনলৈ পুনৰ ঘূৰাই দিয়া, সেয়া আছিল 23 ডিচেম্বৰৰ কথা। সেইদিনাই টনিছাই সিজানৰ সৈতে থকা প্ৰেমৰ কথা মাতৃক খোলাখুলি কৈ দিছিল। মাতৃক অনুৰোধ কৰি কৈছিল, মা, সিজানৰ সৈতে তুমি এবাৰ কথা পাতা, তেওঁ মোৰ কথা শুনিব নিবিচাৰে। কন্যাৰ দুচকুত চকুলো দেখি মাতৃয়ে নিজে সিজান মহম্মদৰ সৈতে কথা পাতিছিল। আনকি সিজানৰ মাতৃৰ সৈতেও কথা পাতিছিল টনিছাৰ মাতৃয়ে। কিন্তু নাপালে, টনিছা শৰ্মাই প্ৰেমিক সিজান মহম্মদক পুনৰ ঘূৰাই নাপালে। টনিছাৰ মাতৃক প্ৰেমিক সিজানে মাত্ৰ কৈছিল, মোক মাফ কৰি দিবা। তাৰপিছত আৰু ভাগি পৰিছিল টনিছা। ভিতৰি ভিতৰি সিজানৰ প্ৰেমে খুলি খাইছিল টনিছাক। ব্ৰেকআপৰ পাছত নিজকে সান্তনা দিবলৈ টনিছাই হাঁহি হাঁহি ছ'চিয়েল মিডিয়াত পোষ্ট দিছিল যদিও ভাগি চিৰি গৈছিল টনিছাৰ অন্তৰ। নাই, তাই আৰু সহ্য কৰিব নোৱাৰিলে। সেই 24 ডিচেম্বৰত ল'লে জীৱনৰ চূড়ান্ত সিদ্ধান্ত। সিজানৰ মৰম ঘূৰাই নাপাই চিৰদিনৰ বাবে ল'লে বিদায়। তাৰ পাছতেই দেশজুৰি লাগিল হাহাকাৰ। টনিছাৰ মৃত্যুৰ পাছত প্ৰেমিক সিজান মহম্মদক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি অব্যাহত ৰাখিছে জেৰা। কিন্তু টনিছাক জানো পুনৰ ঘূৰাই পোৱা যাব? কন্যাৰ মৃত্যুৰ পাছত টনিছাৰ মাতৃয়ে অভিযোগ কৰে যে সিজানে টনিছাক প্ৰতাৰণা কৰিছে। বিয়াৰ প্ৰলোভনেৰে তাইৰ সৈতে সম্পৰ্ক কৰিছে, প্ৰেমৰ নামত তাইক ব্যৱহাৰ কৰি এৰি দিছে। সিজানে টনিছাক ধোকা দিয়া, উসকে সাথ পহলে রিলেশনশিপ বনাযা, শাদি কা ওয়াদা করকে ফির উসনে টনিছা সে ব্রেকআপ কিয়া, আর উসকা পহলে কিসি লড়কি কে সাথ ইনভলভমেন্ট থি, উসকে বাবজুদ ভি টনিছা কো উসনে ইনভলভ রাখা আপনে সাথ, 3-4 মহিনে উসকো ইউজ কিয়া। বস মে ইতনা কহনা চাহ রহি হু কি ইসকো সজা মিলনি চাহিয়ে, সিজান কো নাহি ছোড়না, মেরা বচ্চা গিয়া হ্যায়। বস বাকি মিডিয়া বহুত কোঅপারেট করি, মে তে দিল সে শুক্রিয়া করতি হু মিডিয়া কা। এগারী উদীয়মান অভিনেত্রী সহ অভিনেতার প্রেমত পড়ি বিদায় লবলগা হল পৃথিবীর পরা। এতিয়া মাতৃয়ে বিচাৰিছে ন্যায়, দেশবাসীও বিচাৰিছে টনিছাৰ মাতৃয়ে ন্যায় পাওক। ডিজিটেল ডেস্ক রিপোর্ট, অসম লাইভ 24।